Prag is a ditto potibedon, Moza Saporit, Zieto, Timotekoisu, Enequa, Eta, Onsolo, Tide, Ami Asu, Jot, Zonopodundi, Bihoyar, Gosok Poranai, Karon, E. Onsolo, Ahiboloi, Durgom, Arukon Tokmoyonsol, Amizodi, Itimotekoisu, Puposimutor, Rokin, Jotisau, Hokolo di Corpora, Yat. ব্রহ্মপুত্রৰ পানীয়ে আগুৰি আছে আমি ধেমাজি পৰা ইয়ালৈ যদি আহিবলগা হয় ঘণ্টা ঘণ্টা জুৰি আহিবলগা পৰিস্থিতি এটা হাত নাৱৰ আহিব লাগিব আপুনি ইয়াত কোনো ব্যৱস্থা নাই এনে সময়ত আমাক ইয়ালৈ অনাত সহযোগ কৰিছিল এটা এনজিও হে এনজিওটো হৈছে নারী বিকাশ কেন্দ্র তেখেতলোকৰ সহযোগত আমি ইয়াত উপস্থিত হৈছো আমি দ্বিতীয়টো প্ৰতিবেদন যুগুত কৰিছো এই সকলো লোকক দেখাবলৈ চেষ্টা কৰিছো আৰু হে এনজিও আহি ইয়াতে বানপানীৰ সজাগতা কৰিছে ইয়াতে তেখেতলোকৰ কৰুণা পৰিস্থিতিৰ ওপৰত সজাগতা কৰিছে ইয়াত স্থানীয় সামগ্ৰিক সমস্যা যিমান আছে সমস্যাসমূহ কেনেধৰণে তেখেতলোকে মোকাবিলা কৰিব লাগিব সেই সন্দৰ্ভত ইয়াতে তেখেতলোকে বিভিন্ন ধৰণে আলোচনা কৰিছে আমি সকলোকে দেখাবলৈ চেষ্টা কৰিছো এই সকলোকে আমি যেতিয়া প্ৰাগ নিউজ উপস্থিত হৈছিল তেতিয়া তেখেতলোকে আমাৰ ফেগুৰি কৈছিল যে আমাৰ ইয়ালৈ কোনো চৰকাৰ প্ৰতিনিধি নাহে আপোনলোকে অহাৰ বাবে আপোনলোকক আমি কৃতজ্ঞতা জাচিছো কিন্তু আমি সংবাদ মাধ্যমৰ লোকসকল এনেধৰণৰ কথা আমি লবলৈ অহা নাছিলো আমি আহিছো তেখেতলোকৰ দুখ দুৰ্দশা আৰু সামগ্ৰিক সমস্যাৰ সন্দৰ্ভত দেখুৱাৰ বাবে আৰু যিহেতু প্ৰথম পৰ্যায়ৰ বাবে আমি তেখেতলোকৰ পৰা জানিব বিচাৰিছো ইয়াত সংবাদ মাধ্যম হিচাপে আমি ইয়াতে আহিছো তেখেতলোকৰ সৈতে সমবেদনা হ'বলৈ আমি দেখুৱাই আছো এন জি অ'য়ে এনেধৰণৰ তেখেতলোকক ইয়াতে বিভিন্ন ধৰণৰ সজাগতা অনুষ্ঠান কৰিছে আৰু এই সন্দৰ্ভত আমি প্ৰথমতে এন জি অ'য়ে যি বিষয়বীয়া তেখেতলোকৰ ওচৰলৈ যাব বিচাৰিম খুব চমুকৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে প্ৰথম প্ৰতিবেদন আপোনালোকৰ সৈতে আমি কথা পাতিছোঁ আৰু আমি মহিলাসকলৰ সৈতে কথা পাতিম খুব কমকৈ আপুনি সামগ্ৰিকভাৱে আহি ইয়ালৈ কেনেধৰণৰ সমস্যাৰ সন্মুখীন হ'ল আৰু প্ৰাগ নিউজৰ দৰ্শকক বা ধেমাজিৰ প্ৰশাসনক জনাবৰ বাবে কি কথা ক'ব আচলতে আমি ইয়াত আহিয়ে বহুত আচৰিত হৈছোঁ যে ইমান এটা পিছপৰা অঞ্চল এটা মানে আমাৰ ধেমাজি জিলাখনৰ জোৰাই সমস্যা এটা পিছপৰা অঞ্চল যিহেতু তেওঁলোকৰ ইয়ালৈ আহিবলৈ যোগাযোগৰ কোনো ব্যৱস্থাই নাই তেওঁলোকে এখন হাত নাৱৰ দ্বাৰা তেওঁলোকে ইয়ালৈ আহে আৰু খুব এটা মানে কি বুলি ক'ব লাগিব ইয়াত এটা বিপদসংকুল ঠাই তেওঁলোকে বিপদসংকুল অৱস্থাৰে আমাৰ হাত নাৱত তেখেতলোকে কোনো ব্যৱস্থা নথকাকৈ তেখেতলোক ইয়ালৈ আহি আছে অহা যোৱা কৰিছে আৰু তেওঁলোকৰ ইয়াত বিশেষ ৰাজহুৱা অনুষ্ঠান বা চৰকাৰী অনুষ্ঠান বিশেষ একো নাই মাত্ৰ এখন প্ৰাথমিক বিদ্যালয় তেওঁলোকৰ ইয়াত অৱস্থিত আৰু আমি ইয়াত দেখিছোঁ বছৰৰ আপোনাৰ বাৰিষা অহাৰ লগে লগে এপ্ৰিল মাহৰ পিছতে ইয়াত বানপানীয়ে গোটেই গাঁওখন ডুবাই ৰাখে আৰু সেই সময়ত তেওঁলোকৰ হাহাকাৰ পৰিস্থিতি হয় তেওঁলোকৰ খোৱা পানী অসুবিধা হয় জীৱন জীৱিকাৰ ক্ষেত্ৰত অসুবিধা হয় তেওঁলোকৰ জীৱ জন্তুবিলাক ৰাখিবলৈ অসুবিধা হয় নিশ্চয় আমি তেখেতলোকৰ কথা চিন্তা কৰিছোঁ আৰু আমি জিলা প্ৰশাসনকো নিশ্চয় এই কথা অৱগত কৰিবলৈ চেষ্টা কৰিম যে আমাৰ এন জি অ' ফালৰ পৰা তেখেতলোকক আমি যাতে এই দুৰ্যোগৰ সময়ত তেওঁলোকে মোকাবিলা কৰিবৰ বাবে দুৰ্যোগৰ পৰা হ'ব পৰা যিবিলাক ক্ষতি সেই ক্ষতিবিলাক অলপ কমাবৰ কাৰণে নিশ্চয় তেখেতলোকক আমি প্ৰশিক্ষণজাতীয় বা আন আন ব্যৱস্থাৰ কাৰণে আমি আগবাঢ়ি যাম আৰু আজি ৰাইজে তেখেতলোকৰ দুৰ্দশাৰ কথা যিদৰে প্ৰকাশ কৰিছে আমি অন্ততঃ শোকাকুল হৈ পৰিছোঁ আৰু তেখেতলোকক এই সহায়ৰ হাত আগবঢ়াবৰ কাৰণে আমি কোটতম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিবলৈ সদায় আগ্ৰহী হ'ম কিন্তু চাৰিওফালে নদীৰ মাজত থকা এইসকল অঞ্চলৰ লোকসকলে মৌজাজিম চাপৰি এই অঞ্চলত আগতেও মই কৈছোঁ যে প্ৰথমগৰাকী যিগৰাকী সংকটভৱনলৈ যোৱা ললিত দলে এই স্থানৰ পৰাই গৈছিল এটা সময়ত আৰু সেইসকলৰ স্থান এতিয়া কি এটা পৰ্যায়ত আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা আপোনালোকৰ সমস্যাৰ বিষয়ে খুব কমকৈ কেনেকৈ ক'ব মৌজা চাপৰি বহুতো সমস্যা আছে ৰাইজেও এই সমস্যা সমাধান কৰি দিব নোৱাৰে বা আজিৰ দিনটোলৈকে চৰকাৰেও কৰি দিয়া নাই ক'লেতো বহুত দুখৰ কথা কিন্তু আপোনালোকৰ সময়ৰ শ্বৰ্ট হৈছে বেছিকৈ ক'বলৈ নিবিচাৰোঁ খালি আপোনালোকে আহি দেখিছে সমস্যা কেনেকুৱা আপোনালোকেহে আহিছে বাকীটোতো দেখা নাই ইফাৰ কিবা দক্ষিণে সাগৰ উত্তৰে সাগৰ হয় নহয় মাজত এটা দ্বীপৰ নিচিনাকৈ আমি জীৱন নিৰ্বাহ কৰি জীয়াই আছোঁ চাপৰিৰ মাজত এই গতিকে চাপৰিৰ মাজত জীয়াই থকা মানে সমস্যা কিমান আহিব লাগে সেইটো সমস্যাটো হ'ল আমাৰ উত্তৰে দক্ষিণে গৈ পিনি চাউল পানী ল'ব লাগিব দোকান বজাৰ নাই যদি ৰুগীয়া হয় ৰুগীয়া প্ৰসূতি মাতৃ হয় প্ৰসূতিসকলক ক'লৈ নিয়ে কেনেধৰণৰ ব্যৱস্থা কৰে সেইটো আমি শিৱসাগৰ ডিষ্ট্ৰিক্ট বা মাছকুৱা ধেমাজি তেনেকুৱা ব্যৱস্থাটো কিবা এই হাত নাও এখনত চাৰি পাঁচজনমান বাই পিনি নদীখন হাত নাও এখন বা মেচিন নাও এখন লৈ যাবলৈ কিমান সময় লাগে যিকোনো স্থানলৈ যিহেতু ধেমাজি যাব লাগিব শিৱসাগৰ যাব ঢকুৱাখানা কিমান শিৱসাগৰ যাবলৈ হ'লে হাত নাৱত বাবলৈ 3 ঘণ্টা টাইম আকৌ এই মাছকুৱা ধেমাজিলৈ পাবলৈ হ'লে 4 ঘণ্টা নদীখন পাৰ কৰিবলৈ সেই গতিকে 4 ঘণ্টাত আচলতে পুখুৰী মাতৃৰ যি মানে যন্ত্ৰণা সেই যন্ত্ৰণা আপোনালোকে নিশ্চয় ক'ব পাৰিব এই মুহূৰ্তত চৰকাৰলৈ কি আহ্বান
এই মুহূর্ত সরকারে আমি ইমানে আহ্বান করছো আমার যান বাহনের অসুবিধা সেই ব্যবস্থা যাতে করে দিয়ে, তারপর এই যাতায়াত তো দেখিছে নহয় আপনাদেরকে, যেহেতু আসলে ইমানখিনি সমস্যা আছে এই সমস্যাখিনি আমার এক কম প্রতিবেদনত আমি প্রাগ নিউজের দর্শক জানাবলৈ আসলে নোৱাৰিম, আর হলেও আমি চেষ্টা করিম ইয়াতে সকলো মুখ দেখাবলৈ চেষ্টা করেছো, এই সকল মহিলাসকল চাওক, এই মহিলাসকল আপনি যদি চয় তেখেতলোকে টস বজিয়া যদি হয়ে আছে কিন্তু তেখেতলোকৰ সমস্যা কেবাটাও আছে, কেবল এটা সমস্যা নয়, আমি যদি কওঁ তেখেতলোকৰ যাতায়াত সমস্যাটোৱে ডাঙৰ সমস্যা, তাৰোপৰি ইয়াতে আমি যদি চাওঁ এটা পকী ঘৰ নাই, ইয়াতে পি এম জুৱাই আই এ ৱাই ঘৰ কাৰো নাই, আপোনালোকৰ আই এ ৱাই ঘৰ কাৰোবাৰ কোনো পাইছে নেকি, ইয়াতে কোনো আছে নেকি, পি এম জুৱাই ৱাই আছে নেকি, গ'লে আপুনি কি ক'ব এই মুহূৰ্তত, কোনোবা ক'ব নেকি, আচলতে আমি সকলো ওচৰত যাব নোৱাৰিম, আপোনাৰ ওচৰলৈ আহিছোঁ, মই ক'ব বিচাৰিছোঁ, নমস্কাৰ, মই সেই মজা চাপৰি গাঙত বহুত অসুবিধা, মই ইয়াৰে জীয়ৰী উঠি অহা, তারপর এইখানে আমার মৌজা চাপুর গাঁত বহুতো দুকত আছে, আজি আপনার এন জি ওর আহিছে এইখানে বড় ভাল পাইছো মই সাবলৈ, তারপর এই আমার এন জি ও আহে নাকি, কোনো আহিছে নাকি, নাই অহা নাই, কোনো নাই অহা, নাই অহা, মুঠৰ ওপৰত ইয়াতে কোনো এন জি অ' অহা নাই বা বিষয়া কৰ্মচাৰী কোনো ইয়ালৈ গচক এটা পৰা নাই তেখেতলোকৰ সমস্যাৰ সন্দৰ্ভত সমবেদনা হ'বলৈ, ইতিমধ্যে যি এটা এন জি অ' আহিছে এই এন জি অ'ক তেখেতলোকে কাবু কৰিছে, তেখেত কাকুতি কৰিছে, আমাক যিকোনো সমস্যাৰ সন্দৰ্ভত অৱগত কৰক আৰু সমস্যাবিলাকৰ সমাধানৰ ক্ষেত্ৰত আপোনালোকে এটা পথ উলিয়াওক, আমি আশা কৰোঁ চৰকাৰ আৰু এই এন জি অ'সমূহে তেখেতলোকৰ বাট মুকলি কৰিব, পৰৱৰ্তী সময়ত চৰকাৰ প্ৰশাসনে কেনেধৰণৰ সহযোগিতা কৰে আমি কিন্তু লক্ষ্য কৰিম।